আজি হৈছে হলি। ৰাতিপুৱা অকণমান ফুলৰ বাৰীত কাম কৰিলোঁ, ফুল দুটামান ৰুই ললোঁ। এইবিলাক ফুলবিলাক মই ৰুইছিলোঁ, ডাঙৰ হৈছে, পাত ফুল হয়। এইটো চাইডত মই ৰোৱা আছে কিছুমান, কিছুমান দেউতাই ৰোৱা আছে। টেমাবিলাকত ৰুই দিছোঁ, তাবিলাক অকণমান লেতেৰা হৈ আছে। আজি এইকেইটা তেলনা বটল ইয়াত কাটি ধুনীয়াকৈ মাটি ভৰাই থৈছোঁ, ফুল ৰুম আৰু ৰোৱা নাই এতিয়ালৈকে। মই ফুলৰ কাম কৰি আজৰি হ'লোঁ, এতিয়া গা ধুবৰ কাৰণে চুলি ধুম। চুলি ধুবৰ কাৰণে খেৰ, এইখিনি মৰণা মাৰি ৰখা খেৰ হয়, খেৰখিনি জ্বলাম। আগৰ দিনৰ আইতাসকলে শ্বেম্পু ব্যৱহাৰ নকৰিছিলে, এনেকৈ চুলি ধুইছিলে। চুলি ধুলে তেনেকৈ চুলি কলা হয়, চুলি ভাল হৈ থাকে, চুলি নাফাটে আৰু মানে চুলি সোনকালে নপকে। এতিয়া মই খেৰখিনি জুই চলাই কাঠি মাৰি জ্বলাই দিম। জ্বলোৱাৰ পিছত ইয়াৰ পৰা খাৰ উলিয়াম, কেনেকৈ খাৰ উলিয়াওঁ দেখাই থাকিম। এনেদৰে খেৰখিনি জ্বলাই দিছোঁ। খেৰখিনি সম্পূৰ্ণ জ্বলি যাব, খেৰ সম্পূৰ্ণ জ্বলি শেষ হৈ গ'ল। এতিয়া জ্বলি শেষ হোৱা, এতিয়াতো খেৰখিনি জ্বলি শেষ হৈ গ'ল, সেই ছাইখিনি ইয়াত মানে এইটো ফুটা লগা খৰাহি হয়, ইয়াত অলপ খেৰ দি দিছোঁ, নহ'লে মানে গোটেই খেৰৰ গুড়িবিলাক তললৈ গুচি যাব যে, সেইটো কাৰণে ইয়াত অলপ খেৰ পাতলাকৈ পাৰি লৈছোঁ। এতিয়া মই সেই জ্বলাই ৰখা খেৰখিনি এইদৰে তুলি ল'লোঁ, খেৰখিনি ইয়াত ঢালি ল'লোঁ। এতিয়া মই ইয়াত ঠাণ্ডা পানী লাহে লাহে কৰি ঢালি দিছোঁ। এনেদৰে চুলি ধুলে চুলি ভালো হয়, চুলিৰ গুড়ি মজবুত হয় আৰু সোনকালে চুলি নপকে। আজিকালি সময়ৰ অভাৱত এইবিলাক কৰিবলৈ মানুহে এলাহ, তেনেকৈ কৰিলে চুলি ভালেই হয়। আগৰ দিনৰ আইতাসকলেতো চুলি যেতিয়া ধুৱে তেতিয়া এনেকৈয়ে শ্বেম্পু ব্যৱহাৰ নকৰে, তেনেকৈয়ে চুলি ধুইছিলে। অলপ অলপকৈ তলত খাৰ পৰিছে, পানী লাহে লাহে পৰি থাকিব। এইদৰে এইখিনি খাৰ ওলালে চুলি ধুবলৈ পাৰিম। এতিয়া হলি খেলি পানীত গাহে ধুইছে ইহঁতে। এইফালে এইখিনি হলি খেলি আহি আছে পোৱালিখিনি। হলি জব কাৰ্ডৰ লগত হলি খেলিলো। ৰ'দৰ পোহৰত ভালকে ধৰিব পৰা নাই হলি, কষ্ট কৰিছোঁ, ধেমালিও কৰিছোঁ, ফূৰ্তি লাগিছে ন। এতিয়া চাহ খাব, কাম কৰা হৈ গ'ল, হলি লগাবলৈ আহিলোঁ মই। এইফালে পিঠিটো ঘূৰাই আছে। একো নহয়, চব যাবগে, আগতে কোবাই দিব কাপোৰখনে, একো নাই, নিলে গুচি যাব। ভাল দেখিছে, আগতে মই লগাইছিলো, আজিকালি মোৰ
বনাই ৰখা খাৰ দি চুলি ধুলোঁ, চুলিখিনি খুব ভাল লাগিছে। আজি গা ধোৱাৰ আগতে হলিও অলপ খেলিলোঁ। আজি হৈছে আজি হ'ল বনাই ৰখা খাৰ দি চুলিও ধুলোঁ, আজি হৈছে হলি, ৰঙৰ উৎসৱ ফাকুৱা, সেইবাবে অলপ হলিও খেলিলোঁ। এতিয়া খাই বৈ বহি আছোঁ, লগতে আশ্ৰমৰ থকা আইতাসকলেও অলপ হলি খেলিলে। আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। অন্য এটা ভিডিঅ'ৰ কাৰণে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো টিপি অল কৰি দিব।